আমেটৰ প্ৰতিগৰাকী দৰ্শকক স্বাগতম জনাই ষ্টুডিঅত মই সুদীপ্ত প্ৰতিম ভূঞা। আৰু এই মুহূৰ্তত দিব বিচাৰিছো এটা গুৰুত্বপূৰ্ণ খবৰ। এবাৰ সন্তানসহ প্ৰসূতিৰ মৃত্যুক লৈ উত্তপ্ত হৈ পৰিছে নগাঁও আৰু চিকিৎসকৰ বিৰুদ্ধে উত্থাপিত হৈছে ভুল চিকিৎসা কৰাৰ অভিযোগ। এই মুহূৰ্তত জনাই আছো বিস্তৃত ৰূপত টাইমেটৰ প্ৰতিগৰাকী দৰ্শকৰ বাবে সন্তানসহ প্ৰসূতিৰ মৃত্যুক লৈ নগাঁৱত উত্তপ্ত পৰিস্থিতি। এটা গুৰুত্বপূৰ্ণ খবৰ, সন্তানসহ প্ৰসূতিৰ মৃত্যুক লৈ এতিয়া উত্তপ্ত হৈ পৰিছে নগাঁও উত্তপ্ত বৰঘাট বাইপাছৰ ত্ৰিনয়ন হস্পিটেল। এটা ব্ৰেকিং নিউজ, এই মুহূৰ্তত বৰঘাট বাইপাছৰ ত্ৰিনয়ন হস্পিটেল এতিয়া উত্তপ্ত হৈ পৰিছে। চিকিৎসকৰ বিৰুদ্ধে ভুল চিকিৎসা কৰাৰ অভিযোগ পৰিয়ালৰ লোকৰ। পুনৰবাৰ জনাইছো, চিকিৎসকৰ মতে তেজৰ যোগান ধৰিব নোৱাৰিলে পৰিয়ালৰ লোক উত্তপ্ত হৈ পৰিছে নগাঁও বাইপাছৰ হস্পিটেল আৰু সন্তানসহ প্ৰসূতিৰ মৃত্যুক লৈ উত্তপ্ত হৈ পৰিছে নগাঁও। কিছু দৃষ্টাংশৰ মুহূৰ্তত আহি পৰিছে, উত্তপ্ত হৈ পৰিছে বৰঘাট বাইপাছৰ ত্ৰিনয়ন হস্পিটেল আৰু চিকিৎসকৰ বিৰুদ্ধে অভিযোগ উত্থাপিত হৈছে যে ভুল চিকিৎসা কৰিছে চিকিৎসকে। আৰু চিকিৎসকৰ মতে তেজৰ যোগান ধৰিব নোৱাৰিলে পৰিয়ালৰ লোকে। পুনৰবাৰ জনাইছোঁ, সন্তানসহ প্ৰসূতিৰ মৃত্যুক লৈ আৰু উত্তপ্ত হৈ পৰিছে নগাঁৱৰ বাইপাছৰ ত্ৰিনয়ন হস্পিটেল চিকিৎসকৰ বিৰুদ্ধে ভুল চিকিৎসাৰ অভিযোগ উত্থাপিত হৈছে আৰু সন্তানসহ প্ৰসূতিৰ মৃত্যুৰ পাছতেই এইদৰে উত্তপ্ত হৈ পৰিছে হাস্পতালখন আৰু উত্তেজিত লোকে এইদৰেই ক্ষোভিত হৈ পৰিছে। ত্ৰিনয়ন হেল্থ কেয়াৰ হস্পিটেল নামৰ এইখন হস্পিটেলতে উত্তপ্তময় পৰিস্থিতিৰ সৃষ্টি হৈছে আৰু সমগ্ৰ ঘটনাৰ পাছতেই উপস্থিত হৈছে আৰক্ষীৰ লোক। সমগ্ৰ ঘটনা সংঘটিত হৈছে এবাৰ নগাঁও। কিছু দৃষ্টাংশ এই মুহূৰ্তত আহি পৰিছে, আমি দৃষ্টাংশ দেখুৱাই আছোঁ। এইদৰে ক্ষোভিত হৈ পৰিছে লোকসকল, সন্তানসহ প্ৰসূতিৰ মৃত্যুক লৈ এইদৰে উত্তপ্ত হৈ পৰিছে চিকিৎসালয়খন। আৰু শেহতীয়া ঘটনা সন্দৰ্ভত কিছু মন্তব্য এই মুহূৰ্তত আহি পৰিছে, আমি মন্তব্য শুনাই ল'ব বিচাৰিছোঁ। প্ৰথম নাই আপোনাৰ চিভিল লৈছিলোঁ, মুকলি চিভিল লৈ গৈছিলোঁ, লৈ জানো তাতে ধৰি লওক পেইন বিষ বেজি চেজি মাৰিলে পেইন আহিলে, পেইন অহাৰ পিছত হেৰি কৰি পেলাই দিলে কৈছে নহ'ব, এতিয়া নহ'ব, এই তুমি ইমাৰ্জেঞ্চি লৈ যোৱা, মানুহজনী একদম কেমেৰা খাই গৈছে। তাৰপিছত মুকলি হেৰিলৈ লৈ যাব দিছে, তেজপুৰ লৈ যাব দিছে। তাৰপিছত তেজপুৰলৈ মোৰ ইমান দূৰ মই অকলে অকলে তেজপুৰলৈ মানুহজনী কেনেকৈ নিমকে, এজনী মানুহ এতিয়া হেৰিয়ে হৈ গৈছে, অৱস্থাই বেয়া হৈ গৈছে, মই বোলো এই চিমছলৈকে লৈ যাওঁ। চিমছল লৈ যাওঁ বুলি কৈছে তোমালোকে হেৰিয়ৰ পৰা লৈ লোৱা গাড়ীখন, এই ওৱান জিৰ'ত যায় বুলিছিলোঁ মোৰ তালৈ। তাৰপিছত ওৱান জিৰ'তে কৈছে বোলে নহয় চিমছল যাব নালাগে বোলে, এই তালৈ বোলা, ইয়ালৈকে বোলা বোলে, ইয়াত আনি পেলাই ইয়াত পটককৈ সোমোৱাই দিছে, ওৱান জিৰ'তে লৈ আহিছে, ইয়ালৈ লৈ আহিছে। তাৰপিছত এতিয়া তাৰপিছত বাচ্চা জন্ম হ'ল, মানে অপাৰেশ্যন কৰিলে, অপাৰেশ্যন কৰাৰ পিছত বাচ্চাটো হ'ল, বাচ্চাটো বোলে মৰিল। তাৰপিছত আকৌ মাইকী মানুহ সেইটো কৈছে, কৈ পেলাই তাৰপিছত আকৌ কৈছে মাইকী মানুহ উলিয়াই দিছে, উলিয়াই দি পেলাই কৈছে বোলে এতিয়া আৰু চেঞ্চে নাই, চেঞ্চ আৰু ব্লাড দিয়া উৎপাত লগাই আছে, ব্লাড আনি আছোঁ, দি আছোঁ, আনি আছোঁ, দি আছোঁ, কালি ৰাতি কৈছে বাচ্চাও মৰিল, মাইকী মানুহো মৰিলে, মাইকী মৰিল। মুৰ্গী বেমাৰ হৈছিলে, চিভিলত আহিছোঁ, চিভিলত আনতে পৰি গ'ল, পৰাৰ পিছত ডক্টৰে এই কোন দালালে এতিয়া পাই পেলাই আমাৰ ইয়াত আনি টেম্পুত হেৰি কি ওৱান জিৰ'টো আহিম বুলি কৈছিলে, ওৱান জিৰ'ত আনি টেম্পুত লৈ আহিছে, টেম্পুত আনি ইয়াত ভৰ্তি কৰি দিছে। এতিয়া আজি কালিৰ পৰা আজি চাবই দিয়া নাই ল'ৰাটো, আহিছে যাবই নিদিয়ে, ঢাকা ঢাকি কৰে আমাক গ'লে, অঁ সোমাবই নিদিয়ে, কিয় ইয়াত লিখা আছে তোমালোকে কিয় আহা, এন তেন ধেৰ জাহা তাহা কৰে, আৰু এই ছোৱালীজনীকো ঢাকা মাৰিছে, এতিয়ালৈকে চাবই যাব দিয়া নাই। ল'ৰাটোৰ নাম নিৰঞ্জন বৰদলৈ, মোৰ নাম ধনমাই বৰদলৈ, কঠীয়াতলি, অঁ কঠিয়াল কালি আনিছোঁ, কালিৰ পৰা এতিয়ালৈকে দেখা দেখি কৰিব পৰা নাই, যাবই নিদিয়ে আমাৰ, আমি যে মোক যে টেম্পুত লৈ আহিছে, টেম্পুৰ ভাড়া লোৱা নাই, বিনা টেম্পু ভাড়াতে লৈ আহিছে আমাৰ ইয়ালৈ, আমিতো ভাড়া দিব লাগে, মোৰ পেচেণ্ট আনিছোঁ। ডক্টৰ ৰেণু জে মাছলাই আৰু ডক্টৰ গোলাপ দত্ত, পেচেণ্টটো আপোনাৰ যোৱা 20 তাৰিখে 11টা বজাত ভৰ্তি হৈছিল, তেখেতসকলে কোৱা মতে তেখেতসকল মুকলিৰ পৰা আহিছে, মুকলিৰ পৰা ৰেফাৰ কৰিছিল, তাত তাৰপিছত ইয়াতে আহিলে, তাৰপিছত আপোনাৰ তেখেতসকলে কি ক'লে বুজা নাই, আছে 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 ডক্টৰ ৰেণু জে মাছলাই আৰু ডক্টৰ গোলাপ দত্ত ছাৰে কৰিছে, চাৰ্জাৰী আহি পেচেণ্ট আহিলে ডেইলি আহি চাই যায় পেচেণ্ট, হয় আছে ডক্টৰ গিৰীন্দ্ৰনাথ ছাৰ আছে, ডক্টৰ গিৰীন্দ্ৰনাথ
কিন্তু তেওঁলোকৰ বেবিটো যে অলরেডি বেয়া হৈছে বেবিটো তেওঁলোকৰ সিজাৰিং কৰাৰ আগতে তেওঁলোকক জনোৱা হৈছে যে চিকিৎসক আছে তো আপোনালোকে বিচৰা নাই চিকিৎসক আমি বিচাৰিছোঁ পৰিয়ালৰ মানুহক কৈছে যে চিকিৎসক নাই এতিয়ালৈকে আমি আপোনালোকে আমাক বিচৰা নাই চিকিৎসক চিকিৎসকৰ কথা আপোনালোকে পৰিয়ালৰ মানুহকে সুধিছে এক লাখ চল্লিছ হাজাৰ টকা বিলখন তেখেতক দেখাব দিয়কচোন গম পাইছে আমিতো চাইছো নহয় আমিতো দিলোৱে বিলখন আপোনাৰ চোৱা কি মই বনাই দিলোঁ বিলখন কি ক'লে মোৰতো আপোনাৰ 82,000 হৈছে বাদ বাকী ফাৰ্মাচীৰ কথাটো মই মানুহজনে কৈছে বোলে নহয় চিমচলে যাব নালাগে বোলে তালে বোলা ইয়ালৈকে বোলা বোলে ইয়াত আনি পেলাই ইয়াত কটকে আচ্ছা জন্ম আপোনাৰ বাচ্চাটো